কাপোৰৰ লগত মেচিং হৈ গৈছে চিটিং সোফাখন এতিয়া ধুনীয়াকৈ বহি আছে কি ফুটি পাইছে কি ভৰি জোকাই জোকাই বহি আছা চা গোসাঁই কুটু গোসাঁই বহি আছা গোসাঁই চাও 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 কুটু গোসাঁই চাও নেখা গোসাঁই চি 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 নেখায় নেখায় চি চি গোসাঁই চি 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 হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আমাৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ গোসাঁই এইফালে চোৱা এইফালে চোৱা এইফালে চোৱা এই চোৱা এই চোৱা এই চোৱা হাই হাই কৈ দিয়া চ' অহা কাইলৈ আমাৰ ল'ৰা অন্নপ্ৰসন গতিকে ল'ৰাৰ কাৰণে কি আউটফিট কিনিছোঁ মানে অহাকাইলৈ পিন্ধাবলৈ আৰু মই আৰু মিষ্টাৰেও কি আউটফিট পিন্ধিম অলৰেডি আমি ৰেডি কৰি ৰাখিছোঁ আৰু আজি ভিডিঅ'টো আপোনালোকে অহাকালি অন্নপ্ৰসনৰ ভিডিঅ'খিনি মিলি যিহেতু আলহীও থাকিব গতিকে আলহী যোৱাৰ পিছত যেতিয়া এডিট কৰিব টাইম পাওঁ তেতিয়াহে আপোনালোকে পাব তাতে বতৰৰ একদম মানে বেলেগ আৰু মানে বতৰ ঠিকনা নাইকিয়া হৈছে কেতিয়া কি হয় ঠিক নাই সেইকাৰণে আৰু মোৰ ইমান ডাঙৰকৈ মানে অন্নপ্ৰসন পতা মন নাছিলে কিন্তু মিষ্টাৰৰ মন যিহেতু আমাৰ একমাত্ৰ সন্তান গতিকে তেওঁ মানে কৈছে যে ল'ৰা মানুহ যিহেতু এতিয়া অন্নপ্ৰসনটোহে হ'ব আৰু তাৰপিছত একদম বিয়া পাতিলে ডাঙৰ বিয়াখনহে হ'ব গতিকে মাজতো তেনেকুৱা একো প্ৰগ্ৰাম নাই সেইকাৰণে তেওঁ ডাঙৰকৈ পতা মন মোৰ পিছে মন নাছিলে ইমান ডাঙৰকৈ পাতিনো কি লাভ বোলো এই বতৰত তেনেকুৱা কিন্তু তেওঁ পতা মন গতিকে মানুহ ইনভাইট কৰা হৈছে 350 তো 350 মানুহ ইনভাইট কৰা হৈছে আৰু 350 মানুহৰ হিচাপত খানা আইটেম থাকিব ছাগলী মাংস তাৰপিছত মাছ তাৰপিছত পনীৰ দালি চব্জি সালাড তাৰপিছত মুড়ি ঘণ্টা আৰু গোল্লা দৈ পায়স সেইবোৰ থাকিব আৰু 350 মানুহৰ আইটেম সিমানখিনি ছাগলী মাংস 30 কেজি অৰ্ডাৰ দিয়া বুলি কৈছে ল'ৰাক অহাকাইলৈ কি আউটফিট পিন্ধাম আপোনালোকক দেখাম এতিয়া আপোনালোকৰ কেনেকুৱা লাগিছে জনাব বা আমি গোটেই মেচিং কৰি পিন্ধিম বুলি ভাবিছোঁ মোৰ আইডিয়াবোৰ আগৰ পৰাই তেনেকুৱা বাৰু গতিকে ল'ৰাক বিচনাত থৈ লওঁ তাৰপিছত ল'ৰা আউটফিটটো দেখাম মোৰ খুব বেছি ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে জনাব গোসাঁই এইফালে চোৱা হেল্ল' এভৰিৱান কৈ দিয়া অহাকাইলৈ মোৰ ভাত মুখত দিয়া দেই মই অহাকাইলৈ ভাত খাম সকলোৱে আহিব ইনভাইট কৰা গোসাঁই হেল্ল' আশীৰ্বাদ কৰিব দেই কৈ দিয়া যাতে মই সোনকালে ভাত খাব পৰা হওঁ কৈ দিয়া গোসাঁই কৈ দিয়া এইফালে চোৱা গোসাঁই এইফালে চোৱা কোৱা মোৰ চোলাটো টানি আছে পিছে আজি আমি দুটা মেচিং পিন্ধিছোঁ চ' এতিয়া ল'ৰাক মই বিচনাত থৈ লওঁ তাৰপিছত ল'ৰা আউটফিট আৰু আমাৰ আউটফিট আপোনালোকক দেখাই আছোঁ তো ফাৰ্ষ্ট আপোনালোকক ল'ৰা অন্নপ্ৰসনৰ কাৰণে মই অনলাইনৰ পৰা মানে মিছ'ৰ পৰা আনিছোঁ ডেক'ৰেশ্যনৰ বস্তু এইবোৰ এই দুটা বৰ্তমান ফুলোৱা হৈ আছে বাকী বেলুনৰ পেকেট এটা আহিছে 130 আৰু লগতে জিকমিকৰ যোনবোৰ মানে কি কাগজ থাকে তেনেকুৱা দুটা পেকেট আহিছে আৰু লগতে ষ্টাৰ আহিছে বহুতবিলাক এনেকুৱা পুতলাও আহিছে কেইটামান বাকীখিনি ফুলোৱা নাই দুটা ফুলোৱা হৈ আছে আৰু লগত মানে কি এইবোৰ পাম দিয়াৰ কাৰণে বা বেলুন ফুলোৱাৰ কাৰণে পাম্প এটাও আহিছে এইটো লোৱা পুতলাটো চ' ডেক'ৰেশ্যনৰ বস্তুখিনি আহিছে অহাকাইলৈ ডেক'ৰেশ্যন কৰিলে যদি পাৰোঁ টাইম পাওঁ দেখাম বাৰু এতিয়া পেণ্ডেল বনাই আছে পেণ্ডেলৰ মানুহে বাহিৰত কাম কৰি আছে আৰু মই ভিতৰত ভিডিঅ' বনাই আছোঁ চ' চাহপানী দি আহিলোঁ বাৰু ভাবিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি ৰাখোঁ আজিতে তেতিয়া কালি আৰু আৰম্ভ কৰিবলৈ টাইম নহ'ব কাৰণ আলহীও আহিব যিহেতু বাহঁত মানে তাৰ জেঠাইঘৰত মামায়েক মামীয়েকহঁত চবেই আহিব গতিকে আলহী আহিব যিহেতু তেতিয়া আৰু ভিডিঅ' ষ্টাৰ্ট কৰা নহ'ব সেইকাৰণে ভিডিঅ'টো আজিতে ষ্টাৰ্ট কৰি ৰাখিছোঁ বাহিৰত পেণ্ডেলৰ কাম চলি আছে তো ডেক'ৰেশ্যনৰ বস্তুৰ পৰা আৰম্ভ কৰিলোঁ তাৰ আৰু এনেকুৱা পুতলাও যে বহুতকেইটা আহিছে 5টামান আহিছে আৰু ষ্টাৰ আহিছে 5টামান তেনেকৈ ডেক'ৰেশ্যনৰ পেকেটটোত যে বহুতবিলাক বস্তু আহিছে মানে কম ৰেটত ভাল বস্তু পাইছে মানে আৰু নেক্সট হৈছে এয়া
দুটা প্লাজো পেণ্ট আনিছোঁ এইটো ব্লেক আৰু এইটো গ্ৰে কালাৰ এই দুটা প্লাজো পেণ্ট আনিছোঁ মই নিজেও ইউজ কৰিবৰ কাৰণে আৰু লগতে যিহেতু জেঠাইহঁত মামীহঁত আহিব সিহঁতে পিন্ধাৰ কাৰণেও এই দুটা কম ৰেটত পাইছোঁ মানে দুটা 150 টকাত পাইছোঁ মিছৰ পৰা লৈছোঁ চ' কম ৰেটত পাইছোঁ ধুনীয়া দামত পাইছোঁ সেইকাৰণে এই দুটা লৈ থ'লোঁ কামত অহা বস্তু যিহেতু ল'ৰাই খেলি আছে পুতলা দুটা লৈ সেই দুটা দেখিলে যে তাক লগাই হ'ল মানে সেইকাৰণে তাক দি থ'লোঁ সেইকেইটা আৰু ল'ৰা আউটফিটটো হৈছে এয়া এইটো য়েল্লো পাঞ্জাবী আৰু এখন ধুতি দুইটা সাইড একে স্টাইল দুইটা সাইডে পিন্ধাব পাৰি ইমান যে মৰম লাগিছে মোৰ বহুত মৰম লাগিছে সৰু পোৱালি কাপোৰবোৰ বহুত মৰম লাগে আৰু একদম পিয়ৰ কটনৰ হয় ধুই দিছিলোঁ মই বাৰু আজি তো পিয়ৰ কটনৰ হয় অলপ দেৰিকৈ ষ্টি মাৰি ৰাখিম একদম পিয়ৰ কটন হয় খুব ধুনীয়া আহিছে আৰু একদম কম ৰেট 170 লৈছে যদিহে আপোনালোকৰ ভাল লাগিছে আনিব পাৰিব মিছৰ পৰা লৈছোঁ মিছৰ কাপোৰবোৰ মই বহুত ধুনীয়া পাওঁ ৰেটটো ভাল আৰু সেই ৰেটটো হিচাপত কাপোৰবোৰ ইমান ধুনীয়া আহিছে পিয়ৰ কটনৰ আহিছে ধুতি ষ্টাইলটো বিৰাট ভাল লাগিছে ৰছী বন্ধা নহয় ইলাষ্টিক থকা যিহেতু সৰু পোৱালি এনেকৈ আহিব কিন্তু ষ্টাইলটো ভাল লাগিছে দুইটা সাইডে পিন্ধিব পাৰিব এনেকুৱা সেয়া তাৰপিছত ল'ৰা আউটফিটযোৰ লগত মেচিং কৰি দেউতাকৰ কাৰণে এইটো য়েল্লো পাঞ্জাবী এয়া ল'ৰা পাঞ্জাবীটোৰ লগত ছেম হয় চ' এইটো বাৰু দোকানৰ পৰাই লোৱা হৈছে 500 লৈছে এইটো ব্লেক পেণ্টৰ লগত বা হোৱাইট পেণ্টৰ লগত পিন্ধিব দিম তাৰপিছত ল'ৰা আৰু দেউতাকৰ আউটফিটৰ লগত মেচিং কৰি মোৰ কাৰণে এযোৰ য়েল্লো কাপোৰ চাদৰ মেখেলা য়েল্লো চাদৰ মেখেলা চ' খুলি মেলি দেখাই নাথাকোঁ এযোৰ এখন মেখেলা য়েল্লো চাদৰ মেখেলা ব্লাউজটো ষ্টাইল অৱশ্যে ভাল পিঠি ষ্টাইলটো এনেকুৱা দিছোঁ ব্লাউজটো পিঠি ষ্টাইলটো এনেকুৱা চাইডে মণি লগোৱা হৈ আছে পিঠি ষ্টাইলটো এনেকুৱা তাৰপিছত ফ্ৰণ্টৰ চাইডে ফালা হয় আৰু হাততো এনেকুৱা মণি লগোৱা হৈ আছে চ' ইমানখিনি চ' আজি ভিডিঅ'ত ইমানখিনিতে সামৰণি মাৰোঁ কাৰণ বাহিৰত যিহেতু পেণ্ডেলৰ কাম কৰি আছে গতিকে কিবা লাগিবও পাৰে সেইখিনি চাওঁ অহাকাইলৈ লগ পাম আপোনালোকক অহাকালি দিনটোত আপোনালোকে আশীৰ্বাদ কৰিব আমাৰ যাতে অহাকালি দিনটো আমাৰ ল'ৰাৰ কাৰণে বা আমাৰ কাৰণে ভালে যায় তো অহাকাইলৈ লগ পাম বাই আজিলৈ হেল্ল' এভৰিৱান আকৌ নতুন এটি ৰাতিপুৱাৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ এয়া ডাঙৰ মামাইক আৰু ল'ৰা আৰু মই ৰেডি মই নিজে সেল্ফ মেকআপ কৰিছোঁ কেনেকুৱা লাগিছে জনাব নিজে চব মেকআপ কৰিছোঁ আৰু লগতে আমিতো য়েল্লো আউটফিট মেচিং কৰি দেউতাকৰ সৈতে পিন্ধিছোঁ দেউতাকে এতিয়া কোনপিনে কামত আছে গম পোৱা নাই আমি ল'ৰা আৰু মই ৰেডি কিন্তু মিলি গ'ল আমাৰ পেণ্ডেলৰ কাপোৰৰ লগত আমাৰ কাপোৰ কাৰণ পেণ্ডেলটো য়েল্লো কাপোৰে লগালে ভবা নাছিলোঁ কিন্তু নভবাকৈ মিলি গ'ল আমাৰ সকলোখিনি চ' চাই থাকক এতিয়া লাহে লাহে মানুহ অহা আৰম্ভ হৈছে গতিকে ল'ৰাৰ নিয়মটো আগতীয়াকৈ কৰি লওঁ তাৰপিছত মানুহে খোৱাও আৰম্ভ কৰিব সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক মানুহ অহাও আৰম্ভ হৈছে লাহে লাহে বৰষুণো পৰা আৰম্ভ হৈছে এইখিনি সময়তে এয়া মই গেটৰ সন্মুখৰ পৰা অকণমান আপোনালোকক ডেক'ৰেশ্যনখিনি দেখাই দিছোঁ আৰু মই মোবাইলত ভিডিঅ' কৰি ৰাখিছোঁ অলপমান কাৰণ DSLRত ভিডিঅ' আৰু ফটো উঠাব কিন্তু সেয়া কেতিয়া পোৱা যায় ক'ব নোৱাৰিছোঁ সেইকাৰণে মই যিহেতু ভিডিঅ'টো আগতীয়াকৈ আপলোড দিম সেইকাৰণে মই নিজৰ মোবাইলতে অকণমান ভিডিঅ' কৰি ৰাখিছোঁ এয়া আমাৰ এইখিনিতে ল'ৰাক ভাত খোৱা হ'ব এইখিনিতে বেলুন দি ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছোঁ এন্ধাৰ আহিছে যিহেতু দিনৰ ভাগত আৰু বৰষুণ পৰা আৰম্ভ হৈছে এতিয়া সেইকাৰণে এন্ধাৰ হৈ আছে দিনৰ ভাগত কাৰণে লাইটিঙৰ ব্যৱস্থাটো এতিয়া কৰা নাই ৰাতিলৈ কৰা হ'ব এয়া গেটৰ সন্মুখৰ পৰা উঠাওঁতে অলপমান পোহৰ আহিছে আনপিনে মামীয়েক আৰু জেঠাইকে ল'ৰাৰ নিয়মৰ কাৰণে যিখিনি বস্তু প্ৰয়োজন সেইখিনি ৰেডি কৰিব গৈছে কাৰণ ভাত যিহেতু হৈছে আৰু ভাতৰ থালিখন ৰেডি কৰিছে এতিয়া আমাৰ ল'ৰাৰ কাৰণে ভাতৰ থালি ৰেডি আৰু মামায়েকে সৰু মামায়েকে ফাৰ্ষ্ট আৰম্ভ কৰিব খুওৱা তাৰপিছত ডাঙৰ মামায়েকে তাৰপিছত দেউতাকে মই এনেকৈ যোনে খুৱাই অলপকৈ নিয়মটো কৰা যাব বাকীখিনি আপোনালোকে চাই থাকক শেষলৈ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব
অলপ টাচ কৰি যাব লাগে গোটেইখিনি একবাৰতে জ্বালা লাগে সো আজি ভিডিওটো ইমানখিনি আছিল ভিডিওটো কেনেকুৱা পালে জনাব আৰু যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি আমাক মৰম দিব লগতে নতুন এটি ভিডিওৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই